আজি মই সুজির হালুয়া বনাবলৈ লৈছো। তাৰ বাবে আছে চেনি আধা বাটি, ঘিউ আধা বাটি, সুজি এক বাটি, তেজপাত, এলাইচি লং, আঞ্জির, কাজু, কিশমিশ, বাদাম আৰু আলমণ্ড। মই অলপ ঘিউ দি দিছোঁ ড্ৰাই ফ্ৰুটছখিনি ভাজিবৰ কাৰণে। মই ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ। অলপ ভাজি উঠাই লওঁ। উঠাই লৈছোঁ। এতিয়া মই আৰু অলপ ঘিউ দি দিছোঁ। লং এলাইচিয়ে তেজপাত দি দিছোঁ। এতিয়া মই চুজিখিনি দি ভাজি লওঁ। মই কম জুইত চুজিখিনি ভাজি আছোঁ। এতিয়া চুজিৰ পৰা ঘিউখিনি এৰিছে আৰু অলপ ভাজি চুজিখিনি ভজা হৈছে। মই এতিয়া পানী দিম। এক কাপ পানী দিছোঁ। গৰম পানী দিছোঁ। মই এতিয়া অকণমানি নিমখ দি দিছোঁ। মিঠা বস্তুত অলপ নিমখ দিলে ভাল লাগে। লগতে চেনি দি দিছোঁ। মই এতিয়া ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ। হালোৱাখিনি হৈছে। মই এতিয়া নমাই দিওঁ।